হ্যাঁ হ্যাঁ, ভয় খাব নালাগে, এইটো আমারই ঘর, আমার মানে আমার খুড়াহতর ঘর। তুমি দেখুন মোক তোমার ঘরে লৈ যাম বলে কইছিলা, এতিয়া আকো খুড়াহতর ঘরে কেলে লৈ আহিছা? তুমি দেখুন জানাই মোর মা দেউতা নাই, মই খুড়াহতর ঘর থেকে ডাঙর দীঘল হয়েছো, এতিয়া মোর নিজা ঘর বুলিবলে তোমাক খুড়াহতর ঘরটি দেখাবলে পারিম। আসলতে মই তোমাক দুঃখ দিবলে কথাটো শুধা নাছিলো, তোমার মা দেউতা যে নাই সেইটো কথা মই জানো, এতিয়া তোমার খুড়া খুড়িয়ে তোমাক গালি নিদিলেই হল আর। অকনমান খং করব আর, সরপ্রায় মই সিহঁতৰ লগতে ডাঙর দীঘল হয়েছো, সিহঁতক নুসোধাকৈ খপককৈ সিদ্ধান্ত এটা লৈ পেলালো, সিহঁতর খং উঠিব চাগে, রবাসন মই খুড়াহতক মাত দিও। খুড়া, ও খুড়া, খুড়ি, কাঞ্চন, ঘর কোনো নাই নাকি? আছো, ঘরতে আছো, ঘর না থাকি কলে যামগৈ। আর অজয়, তোর ইমান দিন খা খবর নাই যে, কত আছিলি তুই? আর এ অকুল, এক তুই কেলে লগত লৈ আহিছ? খুড়ি, মই মানে অকনমান ব্যস্ত আছিলো, সেইকাৰণে এইকেইদিন আপনাদের খবর লবলে পারা নাছিলো। অজয়, এ অকুল, তোর লগত এও কিয় আহিছে? খুড়ি, খুড়া, আপনাদের মোক বেয়া নাপাব, আসলতে পরিস্থিতি এনেকুয়া আছিল, এওক মই লগত লৈ আহিব লগা হল। তার মানে তো কি কব বিচাৰিছ? খুড়ি, এও নাম হীরা, এওক মই বিয়া করাইছো। হীরা, এয়া মোর খুড়া খুড়ি, মোর আপন বলিবলে এই পৃথিবীখনত এওলোকে আছে, এওলোকৰ বাহিৰে মোৰ কোনো আপন নাই। খুড়ি নমস্কার, খুড়া নমস্কার, অজয় তই এওক বিয়া করাইছ, এওক আকৌ ইয়ালে কিয় লৈ আহিছ, তোর লগতে নেৰাখিলি কিয়? খুড়ি, মই সৰুৰ পৰা এইখন ঘৰতে ডাঙৰ দীঘল হৈছো, এতিয়া মোৰ নিজৰ ঘৰ বুলিবলৈ এওকটো মই এইখন ঘৰে চিনাকি কৰাই দিব লাগিব ন? অ, চিনাকি কৰাই দিবলৈহে লৈ আহিছ মানে, মই আকৌ ভাবিছিলো তই তাইক বিয়া কৰাই এওঁলোকে একেবাৰে গুচি আহিছ। আপুনি ভবা কথাটো মিছা নহয় খুড়ি, মই যেতিয়ালৈকে নিজাকৈ ঘৰ এটা বনাব নোৱাৰো তেতিয়ালৈকে এওঁ ইয়াতে থাকিব, মই কাইলৈকে যামগৈ, এওঁক মই মোৰ লগত ভাড়া ৰুমত ৰাখিব পাৰোঁ, কিন্তু সেইখিনি ঠাই এওঁৰ কাৰণে একেবাৰে উপযোগী নহয়, এওঁ আপোনালোকৰ লগত ইয়াতে থাকিব, মই কাইলৈকে গুচি যামগৈ। কি, এই চিনিজানি নোপোৱা ছোৱালীজনী তই মোৰ লগত এই ঠাই কলৈ যাব ওলাইছ? দেউতাৰ সেইপিনে ভেটি আছে নহয়, দেউতাৰ ভেটিতে ঘৰটো বনাই লওক সৰুকৈ, আৰু ঘৈণীয়েক তাতে ৰাখ বুজিছ? অঁ খুড়ি, মই দেউতাৰ ভেটিটোতে ঘৰ বনাম, কিন্তু ঘৰটো বনাবলৈ মোক পইচা অলপ লাগিব নহয়, মোৰ হাতত এতিয়া পইচা একেবাৰে নাই, এওঁ ইয়াতে থাকক, মই কামলৈ গৈ দুমাহমান থাকি পইচা কেইটামান লৈ আহোঁ, তাৰ পাছত ঘৰ এটা বনাই ল'ম। হেৰা, ল'ৰাটো আৰু বোৱাৰীজনী আহি পাইছেহে, তুমিনো এইবোৰ কি কথা আৰম্ভ কৰি দিছা? কেইদিনমান আমাৰ ঘৰত থাকিম বুলি কৈছে, থাকক দিয়া। ভতিজা বোৱাৰী দেখি মৰম একেবাৰে বাঢ়ি গৈছে, আপুনি জানে, জানেনে আপুনি এজনী বোৱাৰী পোহা কিমান খৰচ, এটা পেট বাঢ়িলে কিমান খৰচ বাঢ়ি যায় জানে? হেৰা, হ'ব দিয়া, নতুন বোৱাৰীজনীৰ আগত তুমিনো এইবোৰ কি আৰম্ভ কৰিছা কোৱাচোন, কেইদিনমানৰ কথাহে কৈছে, তাৰপাছত দেখোন কি ঘৰ বনাম বুলি কৈছে, কেইদিনমান আমাৰ লগতে থাকক দিয়া। আপুনি যি কয় কৈ থাকক, তাৰ ঘৈণীয়েক যদি এইখন ঘৰত থাকিবলৈ হয় নহয়, সি কিন্তু ঘৈণীয়েকৰ সাউনি খৰচ মাহে মাহে আমাক দি থাকিব লাগিব। হ'ব দিয়া, তুমি মনে মনে থাকাচোন, মই কথা পাতি আছো তাৰ লগত। শুনিছানে, খুড়া আৰু খুড়ীয়েনো কি মান আলোচনা কৰি আছে, মোক ৰাখিবলৈ তেখেতলোকে বেয়া পাইছে নেকি? নাই নাই, তোমাক ৰাখিবলৈ কেলেই বেয়া পাব, আকৌ মই খুড়াহঁতক নজনোৱাকৈ ঘপককৈ কৰি দিলোঁ যে কামটো, সেইকাৰণে অকণমান খং কৰি আছে আৰু। অজয়, বাবা শুনচোন। অঁ খুড়া, কওক। মানে তৰণা ছোৱালীজনীক আমি বোৱাৰী হিচাপে মানি লৈছোঁ, তইতো জানই আমাৰ নিজাকৈ কোনো ল'ৰা নাই, অকল ছোৱালী এজনীহে আছে, তোৰ মা দেউতা নোহোৱা হোৱাৰ পাছত তই আমাৰ ভতিজা হ'লেও তোক আমি নিজৰ ল'ৰাৰ দৰে মৰম কৰি ডাঙৰ দীঘল কৰিছোঁ। খুড়া, এইটো কথা আৰু ক'ব লাগেনে? ক'ব লাগিব, আকৌ কোৱা যুক্তি আছে, সেইকাৰণেহে মই কৈছোঁ বোৱাৰী আমাৰ ঘৰত থাকক, আমাৰ একো অসুবিধা নাই, তই বাহিৰলৈ গৈ টকা ইনকাম কৰগৈ, ঘৰ দুৱাৰখিনি বনাই ল, সেইটো আমাৰ একো ক'ব লগা নাই, কিন্তু কি জাননে, এজনী নতুন মানুহ চলাবলৈ বহুত টকা পইচা লাগে, তাই ঘপককৈ কিবা এটা নাইকিয়া হ'ল, সেইটো আনি দিবলৈ বা মুখত ঘঁহা ক্ৰীম এটা, ঘপককৈ জ্বৰ চৰ্দিয়ে হ'ল টেবলেট এটা, কিবা চুলিৰ শ্বেম্পু এটা, তেনেকৈ জানো আনিবলৈ অকণমান খৰচ পাতি নালাগে, তই যদি সেইখিনি দি থাক তেনেহ'লে আমাৰ একোও ক'ব লগা নাই। দিম দিম খুড়া, সেইখিনি মই জানো নহয়, তেওঁ দৰকাৰ বস্তুখিনি আনিবলৈ মই তোমাৰ একাউণ্টত মাহে মাহে পইচা পঠাম, তেওঁ আকৌ এখন গাঁৱত নতুন, তেওঁৰ নামত একাউণ্টো নাই, সেইকাৰণে মই আপোনাৰ একাউণ্টতে মাহে মাহে পইচা পঠাই থাকিম, আপোনালোকে মুঠতে তাইক একো অভাৱ নিদিব, ধুনীয়াকৈ ৰাখিব। অজয়, তই একো চিন্তা নকৰিবি, ধুনীয়াকৈ মন পুতি কাম কৰগৈ যা, তোৰ ঘৈণীয়েক আমি ধুনীয়াকৈ ইয়াত ৰাখিম, তই মুঠতে মাহে মাহে পইচাকেইটা পঠাই থাকিবি। হ'ব খুড়ী, তোমালোকে যেতিয়া আৰু দায়িত্ব ল'লা মোৰ কোনো চিন্তা নাই। হেৰা, যোৱা বোৱাৰীক ভিতৰলৈ লৈ যোৱা, গা পা ধুই কাপোৰকেইটা সলাবলৈ দিয়াগৈ, কিবা এটা খাবলৈ দিয়া। অঁ বোৱাৰী, আহা ভিতৰলৈ আহা। হেৰা বোৱাৰী, আজিৰ পৰা তুমি এইখন অজয় খুড়াকৰ ঘৰ বুলি নহয়, এইখন তোমাৰ নিজৰ ঘৰ বুলি ভাবি ল'বা, বুজিছা? হ'ব দেউতা। যোৱা, ভাগৰ জিগৰ আহিছা চাগে, গা পা ধুই কিবা এটা খাই লোৱাকৈ যোৱা। ঠিক আছে, আহা বোৱাৰী, মোৰ পাছে পাছে আহা। খুড়া, আপোনালোক নোহোৱা হয় মই বৰ অকলশৰীয়া হৈ পৰিলোঁ হয়। আমি আছোঁ নহয়, আমি থকালৈকে তই একো চিন্তা নকৰিবি, বুজিছ? পিছে খুড়া, কাঞ্চন কলৈ গ'লনো,
তাই মই অহা বুলি গমে পোৱা নাই নেকি? তাই কলৈ যাব আৰু? স্কুললৈ গৈছে। তই যদি আহিবি বুলি তাই ৰাতিপুৱাই গম পোৱা হয় স্কুলেই ক্ষতি কৰিলে হয়। যা ভাগৰ চিকৰ আহিছ নহয়, গাটো ধুই লৈ যা। ঠিক আছে খুৰা। খুৰীমা, অ খুৰীমা, মোৰ বৰ ভোক লাগিছে। ভাত পানী কিবা এটা আছে যদি দিয়কচোন, কিবা এটা খাই লওঁ। আহা, কাঁহীখন বিচাৰি অহাত এক্সপাৰ্ট একেবাৰে গোটেইজনী। ঘৰখনত যে গোটেই কাম বনবোৰ পৰি আছে দেখিছনে নাই, সেইবোৰ কোনে কৰিব? এইখন ঘৰত যেতিয়ালৈকে তই আছ তেতিয়ালৈকে এইখন ঘৰ তই বোৱাৰী। তোৰ দায়িত্ব আছে, তই নিজৰ দায়িত্ব পালন কৰিবলৈ জাননে নাজানো? অ খুৰীমা, মই দেখোন শুই উঠাৰ পৰা সকলো কাম কৰি আছোঁ। ঘৰ সৰা, বাচন ধোৱা, পাকঘৰ চাফা কৰা, আপোনালোকৰ কাপোৰ কানি ধোৱা, চোতাল সৰা, যিমান আছে গোটেইবোৰ কৰিছোঁ দেখোন। পিছে একো এটা খাবলৈহে পোৱা নাই, ৰাতিও ভাতকেইটা খোৱা ভাল নহ'ল। এতিয়া বৰ ভোক লাগিছে, কিবা এটা আছে যদি দিয়কচোন খুৰীমা। দিম দিম, খাবলৈ পাবি তই। খোৱা বোৱাৰ লগত যেনেকৈ হাহাকাৰ কৰিছ তেনেকৈ কাম বনবোৰো হাহাকাৰ কৰি কৰিবলৈ নোৱাৰ। এটা কাম কৰোঁতে এবছৰ লাগে, এনেকৈ হ'লে নহ'ব নহয়। ঘৰখনত পাক মাৰি গোটেই কাম কৰিব পাৰিব লাগিব। কৰিম খুৰীমা, যি কাম আছে সকলো কৰিম। বৰ লেকচাৰ দি থাকিবলৈ নালাগে, এই ভাতখিনি খাই ল। খুৰীমা, ভাত এইকেইটাই নেকি? আৰু ভাত নাই, আৰু লগত খাবলৈ ভাজি পিটিকা একো নাই, অকল পিঁয়াজ জলকীয়া দিয়ে খাম। খালি খাওঁ খাওঁ, কাম বনত হ'লে একেবাৰে মন নাই। এইখিনি ভাত খালে নহয় নেকি তোৰ? আৰু কেইটামান লাগিছিল খুৰীমা, ৰাতিও ভাত খোৱা আধৰুৱা হৈ আছে। এতিয়া খালে আকৌ ৰাতিহে খাবলৈ পাম, মাছ ভাততে চাহ তাহ বাহিৰা বস্তু খাবলৈ নাপাওঁচোন। আৰু ভাত এটাও নাই বুজিলি, মই এতিয়াও ভাত ৰন্ধাই নাই। তোৰ ভোক লগাৰ কাৰণে যিকেইটা ৰাতি ঠাণ্ডা ভাত আছিল তাকে দিছোঁ খাবলৈ। এইকেইটাকে খা, আৰু ভাত নাপাওঁ। আৰু তই কেলেই ইমান খাব লাগে? ইমান খালে তই শকত হৈ নাযাবি, তেতিয়া কাম কৰিবলৈ পাৰিবি জানো? খুৰীমা, ভাতকেইটা যদি পেট ভৰাই খাবলৈ নাপাওঁ মই গাত কেনেকৈ বল পাম বাৰু, কেনেকৈ কাম কৰিবলৈ পাৰিম? ৰাতিপুৱা যি বিচনাৰ পৰা উঠিলোঁ, ৰাতি আকৌ বিচনাত পৰাৰ সময়তহে খাবলৈ পাওঁ। গোটেই দিনটো কামতেই লাগি থাকিব লাগে। ভাতকেইটাও যদি পেট ভৰাই খাবলৈ নিদিয়ে মই কেনেকৈনো কাম কৰিবলৈ পাৰিম? আহাহা, দোকাহী দোকাহী ভাত খাওঁ, গেৰে কেইটকা পঠাইছে আমাৰ ঘৰলৈ। অটকাহী ভাত দিছোঁ, মাটিমাহৰ দাইল খোপাও দিছোঁ, খা এইখিনিকে খা। আৰু ভাত নাপাওঁ, ভাত মই বনোৱাই নাই, বুজিছ? হয় নেকি, হ'ব দিয়ক তেনেহ'লে। আৰু শুন, ভাতকেইটা খাই লৈ মহাৰাণীৰ দৰে বিচনাত পৰিবলৈ নাযাবি, ৰুমত সোমাইও নাথাকিবি, এই ঘৰটো মুচি দিবি। আমাৰ পাকঘৰটো মাটিয়া বুলি নাজানো, মই লেতেৰা একেবাৰে সহ্য কৰিব নোৱাৰোঁ। লেতেৰা জেগাত মই ভাতো ৰান্ধিব নোৱাৰোঁ। তই ভাতখিনি খাই মেলি গোটেই পাকঘৰটো ধুনীয়াকৈ মচিবি। হ'ব দিয়ক খুৰীমা, ভাতকেইটা পেঘিনীয়ে পেঘিনীয়েও খাই নাথাকিবি, জল্দি জল্দি খা। মোৰ গাটো একেবাৰে দুৰ্বল হৈ গৈছে, আধা পেটিয়াকৈ ঠাণ্ডা ভাতবোৰ খাওঁতে খাওঁতে বহুত জ্বৰ উঠি থকা হৈছে। কি হ'ব বাৰু, এনেকৈ হ'লে মই মৰিয়েই থাকিম চাগে। মানুহজনকো ক'ব নোৱাৰোঁ, তেওঁ মোক থৈ গৈছেহে মাত্ৰ, তেওঁ পইচা কেইটামান ঘটিবলৈ গৈছে। তেওঁক যদি মই এতিয়া এইবোৰ টেনশ্যন দিওঁ তেনেহ'লে তেওঁৰ কামত অশান্তি হ'ব, তেতিয়া কি হ'ব? আমাৰ নিজাকৈ ঘৰ এটাও নহ'ব। যেতিয়ালৈকে দেহাই পাৰো তেতিয়ালৈকে সহ্য কৰিয়ে থাকিব লাগিব। বৌ, অ বৌ, তুমি কেলে খোলাহি আকৌ? কি হৈছে, গা বেয়া নেকি? নাই অ কাঞ্চন, মোৰতো কিবা ঘূৰাই দিছে, সেইকাৰণে এবাৰ আহি বিচনাখনতে বাগৰি দিছোঁ। ভাল পালে আকৌ উঠি যাম। যাম, ইমান জ্বৰ উঠিছে গোটেই গাটো জুইৰ দৰে তাপ ওলাই আছে। নালাগে বৌ, তুমি উঠি যাব নালাগে, তুমি শুই থাকা। একো নহয় কাঞ্চন, অকণমান শুই দিলে আৰাম পাম নহয়। মই মন কৰি আছোঁ নহয় বৌ, তোমাক মায়ে বহুত অত্যাচাৰ কৰে ন, আৰু দিনক দিনে তুমি শুকাই খিনাই গৈছা, এই সকলোবোৰ মাৰ কাৰণে হৈছে, মায়ে তোমাক বহুত অত্যাচাৰ কৰি থাকে। নাই নাই কাঞ্চন, তুমি মাক কেলে দুখিছা আকৌ? মা মোৰ শাহু, শাহুৱে আকৌ বোৱাৰীকক কাম শিকাবই দিয়াচোন, সেইটো কিবা অত্যাচাৰ কৰা হ'লনে? সকলো বস্তু এটা সীমা থাকে নহয়, মই সকলো লক্ষ্য কৰি আছোঁ। তোমাক মায়ে ভাতকেইটা বাহিৰ একো খাবলৈ নিদিয়ে, তাকো ভালদৰে নিদিয়ে, ঠাণ্ডা ভাত কেইটামান দিয়ে তেনেকৈ ৰখাই থৈ দিয়ে, আৰু গোটেই দিনটো কামতেই লগাই থাকে। নাই অ কাঞ্চন, তুমি এনেই ইমান চিন্তা কৰিছা, মোৰ একো হোৱা নাই। বৌ, মই তোমাক এটা কথা কওঁ শুনা, তুমি যেতিয়া আমাৰ ঘৰলৈ বিয়া হৈ আহিছিলা তেতিয়া তোমাৰ দেহৰ উজ্জ্বলতা আৰু এতিয়া উজ্জ্বলতাৰ মাজত বহুত পাৰ্থক্য। তোমাৰ যদি গাটো বেয়া, কিবা সমস্যা হৈছে তুমি মোৰ লগত শ্বেয়াৰ কৰিব পাৰা। মই বহুত ভাগ্যৱান কাঞ্চন, তোমাৰ দৰে মই ভণ্টি এজনী পাইছোঁ। এতিয়া মোৰ একো হোৱা নাই, কিন্তু যেতিয়া হ'ব তেতিয়া নিশ্চয় ক'ম। একো নাই হোৱা বুলি ক'লেও তোমাৰ গাত হাত দিয়ে মই গম পাইছোঁ, তোমাৰ গাটো বহুত গৰম হৈ আছে, তোমাৰ ভিতৰ ভিতৰি বহুত জ্বৰ উঠি আছে। তুমি পানী কাম একেবাৰে নকৰিবা, মা নথকা চাঞ্চতে মই তোমাক সহায় কৰি দিম। হ'ব বাৰু, এতিয়া যোৱা, পঢ়া গৈ যোৱা। এতিয়া তুমি অকণমান টোপনি যোৱাব, তেতিয়া গাটো ভাল পাবা, মই তোমাৰ ওচৰলৈ আকৌ আহিম। মই এতিয়া গৈ থাকোঁ। অ কাঞ্চন যোৱা। ঐ মহাৰাণী, তই যে দিন দুপৰতে বিচনাত পৰিলিহে কেলে আকৌ? ৰাতি টোপনি গৈ নহ'লে নেকি তোৰ? আহ, কাম বনত থাকি দি দি চলিবলৈ আহিছে, এই দিন দুপৰতে বিচনাত পৰি পৰি খুব লগা হ'লেই তাই। ইপিনে ঘৰখনৰ সকলো কাম পৰি আছে, সেইবোৰ কোনে কৰিব? গৈছোঁ মা, কিনো কাম ওলাল আকৌ? মই দেখোন সকলোখিনি কৰি মেলি বিচনাখনত অকণমান বাগৰি দিছিলোঁহি, মোৰ গাটো বৰকৈ বেয়া লাগিছিল কাৰণে। গৈছোঁ বলক, আকৌ যদি কিবা কাম ওলাল।
ঘরখনত মানে ঘর চোতাল সারা বাসন ধোয়াখিনি বাহিরে একো কাম নাই বলে ভাব ন? কিমান কাম আছে ঘরখনত? কেতিয়াবা কামর অন্ত পড়া দেখিছ, খাবলগা হলে কাম করব লাগিবই। উঠিয়া উঠিয়া মোর লগে লগে আ। বহুত লোক মা গইছো। হেদা যাওয়াচুন, বোয়ারীক মোর কারণে চাহ একাপ আনিবলে দিয়া, মই কাম করা মানুষ এটা বিচারি যাও। কাম করা মানুষ আকো কেলে বিচারি যাব লাগে? কি কাম ওলালনো? কি কাম বলি আকো মুখে খুঁটিবলে আহা? বাটর মুখত যে বালি দমটো আনি থৈছো দেখিছানে নাই? বরষুণত উঠি যাওয়াটো গৈছে মানুষের সাইকেল গাড়িত, আকো সেন্ডেলত বেশিকই গৈছে বুঝিছা? বালিখিনি ঘরলে আনি টিপাল এখন দি ঢাকি থৈ দিও, চারি রাউন্ডটো ওয়াল মাইম বলে ভাবি আছো। কাম আরম্ভ করলে দরকার নহব নে? সেইখিনি কামর কারণে আপনি আকো 500 টাকা এটা ক্ষতি করে হাজিরা মানুষ এটা আনিব যাব লাগে নাকি? ঘরতে আছে দেখুন। ঘরতে মানে কোনে করব সেইবোৰ কাম? তুমি করবানে মই করিম? কেলে আপনি মই করব লাগে? বোয়ারি টাকা নাই, মই বহি চাই থাকিম, তাইক বালি কহিবলে দিম আকো, এনে এনে 500 টাকা এটা কেলে ক্ষতি করব লাগে? কথাটো বেয়া হব নেকি? তাই আকো মাইকী মানুহ, তাতে আকো নতুন বোয়ারি, তাই জানো এইবোৰ কাম করব? নকরবলে কি ডাল আছে আকো? তাই ঘর মানুহ, ঘর কামখিনি করতে কিহৰ নাকডাল কটা যায়? আপনি মনে মনে চাই থাকক কি করব লাগে, মই করে আছো। এনে এনে 500 টাকা ক্ষতি করে হাজিরা মানুষ এটা লব নালাগে, মই বোয়ারি হাতনে গোটেইখিনি বালি কহিয়া দিম বুঝিছে? যাওক আপনি বহক গে বাহিরেতে, মই চাহ কাম নিয়ে আছো। দিয়া তুমি যি ভাল দেখা করা আৰু। বোয়ারি বোয়ারি কত আছো, এপিনে আছুন। ও খুড়িমা কোক কেলে মাতিছিল? হেৰি কৰাচোন, তুমি ভিতৰৰ পৰা পাচি এটা লৈ আনা, মই বাহিৰত কোৰখন বিচাৰো কৈ দুইজনী আজি বালি কহিয়াব লাগিব, পাৰিবানে নোৱাৰা? বালি কৰ পৰা কৰলৈ কহিয়াব লাগিব খুড়িমা? একো কষ্টৰ কথা নাই, ঘৰৰ কামখিনি ঘৰ মানুহে কৰিব লাগিব। ৰাস্তা কিনাৰতে আছে বালি দমটো, তাৰ পৰা এপাচি এপাচিকৈ আনি ঘৰ চোতালত পেলাব লাগে। অ খুড়িমা, বৰষুণত তিতি গোটেই বালিখিনি গধুল হৈ আছে, অকণমান ৰ'দ দিয়ক নেকি? ৰ'দ দিলেকে শুকালে অকণমান পাতল হ'ব বালিবোৰ, বৰষুণৰ পানীত গোটেই বালিবোৰ উটি গৈছে, সেইকাৰণেহে কৈছোঁ ঘৰলৈ অনাৰ কথা। যদি ৰ'দ দিয়ালৈ থাকোঁ আধা আধি বালি উটিকৈ নাইকিয়া হৈ যাব। মোক বেছি কথা শিকাই থাকিবলৈ নালাগে, মই যিটো কৈছোঁ সেইটো কৰা, যোৱা ভিতৰৰ পৰা পাচি এটা লৈ আনা। ঠিক আছে খুড়িমা। অহ ওপৰতে কাঁহীখন পাই থাকিম বুলি ভাবিছে বৌ। অ বৌ মোৰ কাৰণে চাহ একাপ গৰমে গৰমে লৈ আনাচোন। লোৱা কাঞ্চন এই কাপ তোমাৰ চাহ। দিয়া বৌ চাহ কাপ খাই লওঁ, মোৰটো হঠাতে বৰ বিষাইছে, সেইকাৰণে চাহ একাপ বিচাৰিলোঁ। বৌ তোমাৰ গাটো দেখোন বহুত তাপ উঠি আছে। তোমাৰ গাটো সঁচাকৈ বেয়া ন বৌ? সেইদিনাখনতকৈ তোমাৰ গাটো বেছি বেয়া, মই গম পাইছোঁ, সেইদিনাখনতকৈ আজি বেছি তাপ উঠিছে তোমাৰ গাটো। নাই নাই কাঞ্চন ইমান বেয়া নহয় দিয়া, এইখিনি মই সহ্য কৰিব পাৰোঁ। বাৰু বৌ দাদাই যে পইচাবোৰ পঠাই আছে কাৰ একাউণ্টত পঠাইছে? মই গম নাপাওঁ নহয়, তেওঁ মোক সেইবোৰ কথা একো জানিবলৈ নিদিয়ে, খালি কয় তুমি ধুনীয়াকৈ থাকা, ধুনীয়াকৈ খাই বৈ ফূৰ্তিত থাকা, তেনেকৈহে কয়। মই আজি দেউতাক পইচা বিচাৰিব লাগিব আৰু তোমাক ডক্টৰৰ ওচৰলৈ লৈ যাম। নালাগে নালাগে কাঞ্চন, তুমি এতিয়াও বহুত সৰু হৈ আছা, তুমি ডক্টৰ ঘৰলৈ মোক অকলে অকলে নিব নোৱাৰিবা নহয়, তোমাৰ দাদাইৰা যেতিয়া আহিব মই তেতিয়াই ডক্টৰৰ ওচৰলৈ যাম। তোমাৰ প্ৰচণ্ড জ্বৰ উঠি আছে, তুমি এনেকৈ থাকিলে কেনেকৈ হ'ব? কৈছো দেখোন মোৰ একো হোৱা নাই, লোৱা তুমি চাহ খোৱা। তুমি শুই থাকাকৈ যোৱা বৌ, যদি কিবা কাম ওলায় তেনেহ'লে মাক মই সহায় কৰি দিম, যোৱা। নালাগে নালাগে কাঞ্চন, তোমাৰো দেখোন মূৰৰ বিষ, তুমি অকণমান আৰাম কৰা, মই কৰিব পাৰিম দিয়া। আমাৰ মাজনী বহুত বেয়া, মায়ে মানুহক মানুহ বুলিয়ে নাভাবে, এই বোৱাৰীজনী কেইদিন হৈছে ঘৰখনলৈ অহা, তাইক চাকৰ দৰে বোৱাইছে, গাদ খুটুৱা দি খাটাইছে। নাই এনেকৈ চাই থাকিলে নহ'ব, মই কিবা এটা কৰিব লাগিব। ইমান সময় হ'লহি এতিয়ালৈকে এই মোৰ ৰুমটোকে চাফা কৰিবলৈ পৰা নাই, ক'ত মৰি আছেগৈ জানো? বোৱাৰী বোৱাৰী অ খুড়িমা কওক, ইমান সময় কি কৰি আছিলি হা? এতিয়ালৈকে ঘৰ দুৱাৰ একো চাফা হোৱা নাই, ক'ত মৰি আছিলিগৈ তই? খুড়িমা মই বাচনখিনি ধুই আছিলোঁ। ঘৰখনত কেইটা মানুহ? এইকেইটা মানুহে খোৱা বাচনখিনি ধুওঁতে কিমান সময় লাগে তোৰ? যা লগতে বাচনখিনি ধুই আহি ঘৰটো চুকান মাৰি যাওঁ দেহি। চাবি কিন্তু ঘৰটোত যাতে চুকে কোনে একো জাবৰ নৰখে, মকৰা জাল এখনো যদি দেখো নহয় তোক চাই ল'বি। হ'ব খুড়িমা। হেৰা শুনাচোন, তোমাৰ লগত মোৰ কথা এটা আছে। মোৰ লগত? মোৰ লগত আকৌ আপোনাৰ কি কথা ওলাল কওক? তুমি যে বোৱাৰীজনীৰ ওপৰত ইমান অত্যাচাৰ কৰিছা, এইবোৰ ভাল কথা হৈছেনে বাৰু? নহয় নহয় মই মানে কথাটো কৈছোঁ, এইবোৰ কথা যদি ল'ৰাটোৰ কাণত পৰে তেনেহ'লে সি আমাক কিমান বেয়া পাব কোৱাচোন, কি বুলি ভাবিব সি আমাক? ল'ৰাটোৰ আগত ক'লে কি হ'ব, সি আমাক কি কৰিবহি, একো কৰিব নোৱাৰে, ক'লে কওক। তুমি মানে কথাবোৰ একদম বুজিবলৈ চেষ্টা নকৰা, তোমাৰ জানো নিজাকৈ অকণমান মান সন্মান বোলা বস্তু নাই, বোৱাৰীজনীয়ে যদি তোমাৰ বদনাম গাইগৈ তেতিয়া সেই মান সন্মান থাকিবনে? ওচৰ চুবুৰীয়া তোমাক কি বুলি ক'ব, আৰু ল'ৰাটোৱে তোমাক কি বুলি ভাবিব? অজয় আমাৰ যিমানে ভতিজা নহওক কিয় সি আমাৰ তাৰ গাৰ্জেন হিচাপে মানে, আৰু সেইটো বিশ্বাসতেই তাৰ ঘৈণীয়েকক আমাৰ লগত থৈ গৈছে, তাৰ ঘৈণীয়েকক যদি অত্যাচাৰ কৰা বুলি সি গম পায় তেতিয়া কি হ'ব বাৰু? বেচেৰাটোৱে ঘৈণীয়েকৰ খোৱা বোৱাৰ নামত মাহে মাহে 5,000 টকাও দি গৈ আছে, সি এইবোৰ শুনিলে কম বেয়া পাবনে? মই তাই নিজা খাহু নহয় নহয়, মই তাক খুৰী খাহুৱেকহে,
তাই যদি মোৰ নিজৰ বোৱাৰী হল হয় মই তাইক মৰম কৰিলোঁ হয়। এতিয়া মই তাইক কেলে মৰম কৰিম? তাই মোৰ বোৱাৰী নহয় নহয়, মোৰ ভতিজা বোৱাৰীহে। হেৰা, তুমি মানে বোৱাৰীজনীক অত্যাচাৰ কৰিবাই ন? ঠিক আছে, অত্যাচাৰ কৰা যদি আৰু অকণমান মৰমত অত্যাচাৰ কৰিবা, বুজিছা? এনেকৈ ডাইৰেক্ট ডাইৰেক্ট কথা কৈ মানুহক শুনাই তেনেকৈ অত্যাচাৰ নকৰিবা। কথাতে কথা ৰখা আছে নহয়, মৰম চুমাই নাকটি ভাগে বুলি তেনেকুৱা কৰিবা, তেতিয়া তোমাকো কোনেও জগত ধৰিব নোৱাৰে, বুজিছা? আপুনি কি কৈছে মই একো বুজি নাপাওঁ দেই। এইবোৰ বুজিবা, লাহে লাহে বুজিব লাগিব, বুজিবলৈ চেষ্টা কৰিব লাগিব। ঠিক আছে, হ'ব দিয়ক। খুৰী, অ খুৰী, ভালে আছানে? অ অজয় বাবা, তই আহিলি, আহ ভিতৰলৈ আহ। খুৰী, এই বেগটো লৈ যোৱা, ইয়াতে মই কিবা কিবি বজাৰ কৰি লৈ আহিছোঁ আৰু মিঠাইও লৈ আহিছোঁ, লৈ যোৱা। এইবোৰ কৰিনো কেলে পইচাকেইটা খৰচ কৰিব লাগে, এইবোৰ ননা হৈও হয়। একো নহয় খুৰী। অ খুৰী, হিয়া ক'লৈ গ'ল? তাই কৰবালৈ ওলাই গৈছে নেকি? নাই, বোৱাৰী খুৰী আছে, তাই অকণমান গাটো বেয়া, এই জ্বৰ জ্বৰ ভাৱ আহিছে যে, সেইকাৰণে অকণমান আৰাম কৰিবলৈ দিছোঁ। হয় নেকি, মই ভিতৰলৈ যাওঁ ৰবা। আহিল আকৌ এটা টেটুত লাগিবলৈ, এজনীয়ে কম হৈ আছিল, এতিয়া সিও ওলালহি। হিয়া, অ হিয়া, কি হৈছে তোমাৰ? কি হৈছে হিয়া, কিয় এনেকুৱাখন কৰিছা? তুমি আহিলা, তুমি আহিলা, মোৰ গাটো বিয়া জ্বৰ, মোৰ বিয়া জ্বৰ উঠিছে। অটো, তোমাৰ গাটোত বহুত জ্বৰ উঠি আছে, ৰবা মই ডক্টৰ মাতি আনোগৈ। মই আহিলোঁ নহয়, তুমি একো চিন্তা নকৰিবা, তুমি অতি সোনকালে ঠিক হৈ যাবা। তুমি অকণমান শুই থাকা, মই ডক্টৰক মাতি লৈ আহোঁগৈ। চাওকচোন ডক্টৰ চাহাব, মোৰ মানুহজনী কি হৈছে চাওক, তাই বহুত জ্বৰ। চাওঁ, জিভাখন চাওঁ, চকুকেইটাও খেটা পৰিছে, মানুহজনী আচলতে বহুত দুৰ্বল, বুজিছে? চাওকচোন ডক্টৰ চাহাব, ভালদৰে চাওক। মই চাইছোঁ, আচলতে এইবোৰ সকলো নোখোৱাৰ কাৰণেই হৈছে। এই মানুহগৰাকী আজি বহুত দিন ধৰি চাগে লঘোণেই আছে, সেইকাৰণে এনেকৈ পৰি গৈছে। ইমান পৰিশ্ৰম কৰাৰ পাছত পেট ভৰাই ভাতকেইটা খাব লাগে আকৌ। হয় নেকি ডক্টৰ চাহাব, দিয়কচোন, আপুনি ঔষধ লিখি দিয়ক। ঔষধ লিখি দিম, কিন্তু মানুহক অকণমান মানুহ বুলি ভাবিব, বুজিছে? খোৱা বোৱাটো অকণমান ভালদৰে কৰিবলৈ দিব, অকল কাম কৰাই থাকিলে নহয় নহয়, মানুহগৰাকী বহুত দুৰ্বল হৈ গৈছে। মই ঔষধবোৰ লিখি দিম, সেইবোৰ মোৰ চেম্বাৰলৈ গৈ লৈ আহিব আৰু অকণমান ভালদৰে চকু কাণ দিব। ঠিক আছে ডক্টৰ, বলক, মই আপোনাৰ লগতে গৈ ঔষধখিনি লৈ আহোঁগৈ। আহক তেনেহ'লে। কি হ'ল বাবা, ডক্টৰে কি ক'লে? কি ক'ব আৰু, তোমালোকে যে মোৰ মানুহজনী খোৱা বোৱা ভালকৈ নিদিয়া, দিনৰ দিনটো যে কামত লগাই থাকা, সেইবোৰকে কৈছে। বাবা, সাধাৰণ জ্বৰহে উঠিছে বোৱাৰীজনী, তাতে ইমান কথা ক'ব লাগে নে? সি ডক্টৰ নে কি? সি ডক্টৰৰ কাৰণেই সঁচা কথাবোৰ কৈছে খুৰীমা, ডক্টৰ নোহোৱা হ'লে সি সঁচা কথা কেতিয়াও ক'ব নোৱাৰিলে হয়। দেখাৰ লগতে ডক্টৰে কৈছে খোৱা বোৱাটো ভালকৈ নাপায় আৰু অতিৰিক্ত পৰিশ্ৰম কৰিছে, সেইকাৰণে মানুহগৰাকী বহুত দুৰ্বল হৈ গৈছে। মোৰ মানুহজনীক তোমালোকে পইচা পাতি দিয়াৰ পাছতো খাবলৈ নিদিয়া আৰু গাধৰ দৰে খটুৱাইছা। ইমান দিনৰ পৰা জ্বৰ হৈ আছে, তোমালোকে কোনো তাইক খবৰ লোৱা নাই, এনেকৈ হ'লে কেনেকৈ হ'ব? তাই যদি মৰি যোৱা হয় তেতিয়া কি হ'ল হয়? এহ, এনেকুৱা কথা নক'বি, আমি চোৱা নাই তাইক কোনে চাই আছে। মই জানো তোমালোকৰ কথা, তোমালোকে চাগে কাম কৰাৰ সময়তহে তাইক বিচৰা, বাকী সময় তাইক কেতিয়াও নিবিচৰা। বাবা, কথাবোৰ অকণমান লাহে লাহে কচোন, ওচৰ চুবুৰীয়া শুনিব নহয়। মানুহে কোনালৈ যদি ইমানেই ভয় আছিল, আগতেই কথাবোৰ ভাবি চাব লাগিছিল খুৰা। তেনেকুৱা কথা নক'বি দেই অজয়, মই দেখোন ঘৰখনৰ সকলো কাম কৰোঁ, ৰন্ধা বঢ়াৰ পৰা সকলো মই কৰোঁ দেখোন, ঘনীয়াইনো কি কাম কৰে, বাহিৰা কামখিনি দি অকণমান সহায় কৰি দিলে, তাতে মই তাইক গাধৰ কথা দি খটোৱা বুলি বদনাম পালোঁ। খুৰা খুৰী, তোমালোকে মোক যিমানেই নোকোৱা, মই সকলো জানো, মই যদি আজি নাহিলোঁ হয় মোৰ মানুহজনীক মই নাপালোঁ হয়। তোৰ ঘৈণীয়ে যদি খুৰী বহি থাকোঁতে বেমাৰ হয় তেনেহ'লে আমি কি কৰিম কচোন? অ' তাৰমানে খুৰীয়ে এইটো ক'ব বিচাৰিছা, মোৰ মানুহজনীৰ গাতে সকলো জগৰ। ঠিক আছে, তেনেহ'লে তোমালোকৰ লগত মই আৰু তাইক কেতিয়াও থাকিবলৈ নিদিওঁ, আজিয়ে মই তাইক মোৰ লগত লৈ যামগৈ। নহয় নহয় বাবা, এইবোৰ কি কৈছ, বোৱাৰীজনীক আকৌ কোনেও লৈ যাবিগৈ। আপুনি মনে মনে থাকক, তোৰ ঘৈণীয়েক যদি লৈ যাম বুলি ভাবিছ তেনেহ'লে লৈ যাগ যা। তোমালোকে মোৰ মানুহজনীক বহুত ধুনীয়াকৈ চোৱা চিতা কৰিলা খুৰী, তোমালোকৰ লগত আৰু তাই থাকিব নালাগে, মই তাইক আজিয়ে লৈ গুচি যাম। হিয়া, ব'লা, আমি আৰু এইখন ঘৰত নাথাকো, তোমাক মই মোৰ লগত লৈ যাম, ব'লা। মোক লগত লৈ গ'লে তোমাৰ অসুবিধা নহ'ব জানো, মই কষ্ট মষ্ট ইয়াতে থাকিম দিয়া, নিজাকৈ ঘৰ এটা নোহোৱালৈকে মই ইয়াতে থাকিব পাৰিম দিয়া। নালাগে বুলি কৈছোঁ নহয়, তুমি আৰু ইয়াত থাকিম বুলি এবাৰো নক'বা। কাঞ্চনে যদি মোক ফোন কৰি সকলো কথা নক'লে হয় তেতিয়াহ'লে তুমি হয়তো আজি এইখন পৃথিৱীতে নাথাকিলা হয়, ইমান অত্যাচাৰ সহ্য কৰি থাকে মোক এবাৰো নোকোৱা। ব'লা বুলি কৈছোঁ নহয়, মই তোমাক লগত লৈ যাম, ব'লা। অঁ, তাৰমানে কাঞ্চন ভণ্টিয়ে তোমাক সকলো কথা ক'লে? অঁ, তাই ফোন কৰি কোৱাতহে মই গম পাইছোঁ, তুমিতো মোক একোৱে কোৱা নাছিলা। ব'লা, গাড়ী নাপাম নহ'লে। অঁ, তুমি যদি নিব বিচাৰিছা যাবই লাগিব, মই কাপোৰ কানিখিনি খামই লওঁ। অঁ, পুতুককৈ ৰেডি হোৱা।